প্ৰিয় দৰ্শক, হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত ইংৰাজী চিলেবাছৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টোত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটি হ'ল চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বটম আউট। ফ্ৰেজেল ভাৰ্বৰ লগত জড়িত প্ৰশ্ন যদি আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ চাওঁ তাত আমি দেখা পাওঁ, সেইবাবে তাৰ লগত জড়িত প্ৰশ্নই আজিৰ এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম। বটম আউটৰ মিনিংটো কি হ'ব? To reach the lowest point before improving, to run out of resources, to increase slowly, নে to ignore problems? শুদ্ধ উত্তৰ হ'ব to reach the lowest point before improving. একেবাৰে তলৰ পইণ্টত যোৱা ইম্প্ৰুভ হোৱাৰ আগত তাক ক'ব বটম আউট। বুজি পালে? নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ক্লেম আপ। ক্লেম আপৰ কাৰেক্ট মিনিংটো কি হ'ব? টু টক কণ্টিনিউৱাছলি, টু ছাডেনলি ষ্টপ টকিং ডিউ টু নাৰ্ভাছনেছ, টু বিকাম এগ্ৰেছিভ নে টু ৱৰ্ক হাৰ্ডাৰ? ক্লেম আপ। শুদ্ধ উত্তৰটো হ'ব টু ছাডেনলি ষ্টপ টকিং ডিউ টু নাৰ্ভাছনেছ। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গ্লছ অভাৰ। ডাইৰেক্ট উত্তৰলৈ যাওঁ। গ্লছ অভাৰ মানে হৈছে টু ইগন'ৰ অৰ এভইড ডিছকাছিং দ্য মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট। মানে যিটো বহুত বেছি গুৰুত্বপূৰ্ণ খণ্ড হয় সেইটোকে আপুনি ডিছকাছ কৰিবলৈ ডিছকাছ নকৰা, তাক ক'ব গ্লছ অভাৰ। বুজি পালে? তাক ক'ব গ্লছ অভাৰ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব নাকল ডাউন। নাকল ডাউনৰ ফ্ৰেজেল ভাৰ্ব কি হ'ব? টু বিকাম ফ্লেক্সিবল, টু ষ্টাৰ্ট ৱৰ্কিং হাৰ্ড অন ছামথিং, টু ৰেজিষ্ট ডুইং ছামথিং, টু ৰিলেক্স কমপ্লিটলি। শুদ্ধ উত্তৰ হ'ব নাকল ডাউন মানে হৈছে টু ষ্টাৰ্ট ৱৰ্কিং হাৰ্ড অন ছামথিং। যেতিয়া আপুনি কিবা এটা কামৰ কাৰণে খুব বেছি কষ্ট কৰে, ৱৰ্কিং হাৰ্ড কৰে, তাক হ'ব নাকল ডাউন। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফেচ অফ। ফেচ অফৰ মিনিংটো কি হ'ব? টু হাইড ফ্ৰম ছামৱান, টু কনফ্ৰণ্ট অৰ চেলেঞ্জ ছামৱান, টু ছাপৰ্ট ছামৱান, টু মুভ আৱে ফ্ৰম ছামথিং। শুদ্ধ উত্তৰ হ'ব টু কনফ্ৰণ্ট অৰ চেলেঞ্জ ছামৱান। যেতিয়া আপুনি কাৰোবাৰ মুখামুখি হয় বা কাৰোবাক প্ৰত্যাহ্বান জনায় তাক ক'ব ফেচ অফ। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব হেচ আউট। হেচ আউটৰ মিনিংটো কি হ'ব? টু ডিভাইড ছামথিং ইকুৱেলি, টু ডিছকাছ ছামথিং থৰলি, টু ৰিজল্ভ ইট, টু এভইড এ ডিছকাশ্যন, টু ছিম্প্লিফাই ছামথিং। শুদ্ধ উত্তৰ হ'ব টু ডিছকাছ ছামথিং থৰলি, টু ৰিজল্ভ ইট। মানে যিকোনো কথা খুব ভালকৈ ডিছকাছ কৰা যাতে প্ৰব্লেমটো চল্ভ হ'ব পাৰে। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব পেন আউট। পেন আউটৰ ফ্ৰেজেল ভাৰ্বটো কি মিনিংটো কি হ'ব? টু টাৰ্ণ আউট ইন এ পাৰ্টিকুলাৰ ৱে, ইউজুৱেলি ছাকচেছফুলি, টু ফেইল কমপ্লিটলি, টু কেঞ্চেল প্লেনছ, টু ইনক্ৰিজ কুইকলি। শুদ্ধ উত্তৰ হ'ব টু টাৰ্ণ আউট ইন এ পাৰ্টিকুলাৰ ৱে, ইউজুৱেলি ছাকচেছফুলি। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব প্লে এলং। প্লে এলঙৰ মিনিং কি হ'ব? টু ফুল্লি ডিছএগ্ৰী উইথ ছামথিং, টু প্ৰিটেণ্ড টু কপাৰেট অৰ এগ্ৰী ফৰ দ্য মোমেণ্ট, টু ইগন'ৰ ছামৱান, টু চেলেঞ্জ ছামৱান অপেনলি। শুদ্ধ উত্তৰ হ'ব টু প্ৰিটেণ্ড টু কপাৰেট অৰ এগ্ৰী ফৰ দ্য মোমেণ্ট। তাক ক'ব প্লে এলং। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব জিৰ' আউট। জিৰ' আউটৰ মিনিং কি হ'ব? টু ইনক্ৰিজ দ্য এমাউণ্ট অফ ছামথিং, টু কমপ্লিটলি এলিমিনেট ছামথিং, টু মেক ছামথিং নিউট্ৰেল, টু লিভ ছামথিং আনফিনিছ। শুদ্ধ উত্তৰটো হ'ব টু কমপ্লিটলি এলিমিনেট ছামথিং। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টয় উইথ। টয় উইথৰ মিনিংটো কি হ'ব? টু চিৰিয়াছলি কনচিডাৰ এন আইডিয়া, টু প্লেফুলি অৰ কেজুৱেলি কনচিডাৰ এন আইডিয়া উইথাউট কমিটমেণ্ট, টু ডিছকাৰ্ড ছামথিং, টু ফুল্লি কমিট টু ছামথিং। শুদ্ধ উত্তৰ টু প্লেফুলি অৰ কেজুৱেলি কনচিডাৰ এন আইডিয়া উইথাউট কমিটমেণ্ট। তাক ক'ব টয় উইথ। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফব অফ। FOB, ফব OFF অফ। ফব অফ মানে কি? টু গিভ এ ছেটিছফেক্টৰী এনচাৰ, টু ডিছমিছ ছামৱান উইথ এন আনকনভিনচিং এনচাৰ, টু কেয়াৰফুলি এক্সপ্লেইন ছামথিং, টু প্ৰভাইড ছাপৰ্ট। শুদ্ধ উত্তৰ হ'ব টু ডিছমিছ ছামৱান উইথ এন আনকনভিনচিং এনচাৰ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বক ডাউন। বক ডাউনৰ মিনিংটো কি হ'ব? টু মুভ কুইকলি থ্ৰু ছামথিং, টু গেট ষ্টাক অৰ শ্ল' ডাউন ইন এ প্ৰচেছ, টু ইগন'ৰ ডিটেইলছ, টু মেক ফাষ্টাৰ প্ৰগ্ৰেছ। শুদ্ধ উত্তৰটো হ'ব টু গেট ষ্টাক অৰ শ্ল' ডাউন ইন এ প্ৰচেছ। টু গেট ষ্টাক ফচি যাব আৰু
নহ'লে কিবা এটা প্ৰক্ৰিয়াত শ্ল' হৈ যাব তাক ক'ব বগ ডাউন আই এম বগ ডাউন ইন মাই প্ৰিপেৰেশ্যন তেনেকৈ আপুনি ক'ব পাৰে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টাৰ্ণ আপ ইয়াৰ বিষয়ে আমি আগত কৰিছোঁ ডাইৰেক্ট উত্তৰলৈ যাম টাৰ্ণ আপ মানে হৈছে আনএক্সপেক্টেডলি মানে ক'ৰবাত আপুনি গৈ পোৱা আহি পোৱা আৰু ভলিউম বঢ়াই দিয়কো কয় টাৰ্ণ আপ দ্য মিউজিক তেনেকৈ আপুনি ক'ব পাৰে পিক আপৰ বিষয়ে মই কৈছিলোঁৱেই কিবা তলৰ পৰা বস্তু ওপৰলৈ উঠোৱা এইবোৰ আমি ডিছকাছ কৰিছোঁ গেট টুগেডাৰ ডাইৰেক্ট উত্তৰলৈ যাওঁ ইয়াৰ মানে হৈছে টু গেডাৰ ছ'চিয়েল ইয়াৰ মিট আপ মানে একেলগে লগ পাই কথা বতৰা পতা তাক ক'ব গেট টুগেডাৰ পুট অফ এইটো আমি ডিছকাছ কৰিছোঁ ইয়াৰ মিনিংটো হৈছে পষ্টপ'ন কৰা পিছুৱাই দিয়া তাক ক'ব চেক আউট মানে বুজি পায় আপোনালোকে এইটো চিম্পল হয় ডাইৰেক্ট উত্তৰলৈ যাওঁ ইয়াৰ মানে হৈছে টু এক্সামিন অৰ লুক এট ছামথিং কেয়াৰফুলি যিকোনো বস্তুৰ মানে বিষয়ে আপুনি ভালকৈ এক্সামিন কৰা আৰু ভালকৈ চোৱা কেটছ আপ মানে এইটো আমি ডিছকাছ কৰিলোঁ গতিকে এইটো নকৰোঁ হেং আউট মানে কি হ'ব টু ড্ৰাই ক্লথছ আউটছাইড টু স্পেণ্ড টাইম ছ'চিয়েলি উইথ ফ্ৰেণ্ডছ অৰ ফেমিলি টু ৱেইট ইন এ লাইন টু কেনচেল এন ইভেণ্ট শুদ্ধ উত্তৰ হ'ব টু স্পেণ্ড টাইম ছ'চিয়েলি উইথ ফ্ৰেণ্ডছ অৰ ফেমিলি বন্ধুৰ লগত পৰিয়ালৰ লগত সামাজিকভাৱে সময় আপুনি স্পেণ্ড কৰিছে ৱেক আপ মানে এইটো গম পায় মানে হৈছে ফটককৈ সাৰ পোৱা আৰু এলাৰ্ট হোৱা গিভ আপ মানেতো বুজি পাইছে যে হাৰ মানি দিয়া মেক আপ মানেতো বুজি পাইছে আমি আগত ডিছকাছ কৰিছিলোঁ মানে মেক আপ মানে বনোৱা ষ্টৰি বনোৱা কল বেক এইটো চিম্পল কল বেক মানে গম পাইছে আৰু ফোন কল কৰা ৰান আউট অফ এইটো কি হ'ব টু ফিনিছ অৰ ডেপ্লিট এ ছাপ্লাই টু ৰাছ ইন টু এ প্লেচ টু ৰিফিল এ কণ্টেইনাৰ টু থ্ৰ' ছামথিং আৱে শুদ্ধ উত্তৰ টু ফিনিছ অৰ ডেপ্লিট এ ছাপ্লাই মানে ছাপ্লাই শেষ হৈ যোৱা আই এম ৰান আউট অফ ৰাইচ তেনেকৈ ক'ব পাৰে নেক্সট টেক অফ এইটো আমি ডিছকাছ কৰিছিলোঁ টেক অফ মানে হৈছে ফটককৈ গুচি যোৱা বা এৰোপ্লেন তলৰ পৰা ওপৰলৈ যোৱা কাম ডাউন বহুত আমি ব্যৱহাৰ কৰোঁ কাম ডাউন শুদ্ধ উত্তৰলৈ যাওঁ টু ৰিলেক্স অৰ বিকাম লেছ আপছেট মানে ইমান টেনশ্যন ল'ব নালাগে ঠাণ্ডা হৈ মানে এনজয় কৰা তাক ক'ব কাম ডাউন গানো আছে চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফিল আউটটো গম পায় সেইটো নকওঁ আৰু মানে ইনফৰমেশ্যন প্ৰভাইড কৰা লুক ফৰৱাৰ্ড টু এইটো কি হ'ব এইটো জানে চাগে টু এক্সপেক্ট ছামথিং উইথ এক্সাইটমেণ্ট টু টাৰ্ণ এৰাউণ্ড টু ষ্টাডি কেয়াৰফুলি টু এভইড ছামথিং শুদ্ধ উত্তৰ টু এক্সপেক্ট ছামথিং উইথ এক্সাইটমেণ্ট আপুনি মানে বহুত বেছি এক্সাইটমেণ্টত কিবা এটা আশা কৰা আই এম লুকিং ফৰৱাৰ্ড টু মিট ইউ তেনেকুৱা আৰু নেক্সট ৰান ইনটু আমি ডিছকাছ কৰিছিলোঁ আনএক্সপেক্টেডলি কাৰোবাক লগ পাই যোৱা ছেট আপ মানে কি হ'ব টু টেক ডাউন ছামথিং টু এৰেঞ্জ অৰ অৰ্গেনাইজ ছামথিং টু ৰান কুইকলি টু এভইড এন ইভেণ্ট টু এৰেঞ্জ অৰ অৰ্গেনাইজ ছামথিং তাক হ'ব ছেট আপ ৱৰ্কআউটৰ বিষয়ে ডিছকাছ কৰিছিলোঁ মানে প্ৰব্লেম ছল্ভ কৰা বা এক্সাৰচাইজ কৰা ৱাইণ্ড আপৰ মিনিংটো কি হ'ব টু ৰেপ আপ ছামথিং টু ফিনিছ অৰ কনক্লুড ছামথিং নে টু ইনক্ৰিজ স্পীড নে টু কেনচেল প্লেনছ শুদ্ধ উত্তৰ হ'ব টু ফিনিছ অৰ কনক্লুড ছামথিং কিবা এটা কনক্লুড কৰা নহ'লে ফিনিছ কৰা নেক্সট ফ'ব অফ ফ'ব অফ মানে কি হ'ব টু টেল ছামথিং এট এ হাই প্ৰাইচ টু ডিলে ছামৱান উইথ এক্সকিউজেছ অৰ ফল্ছ ইনফৰমেশ্যন টু বাই ছামথিং ৰিলাক্টেণ্টলি টু বৰ' মানি শুদ্ধ উত্তৰ হ'ব ফ'ব অফ মানে হৈছে মিছা ইনফৰমেশ্যন দি কাৰোবাক এক্সকিউজ দি বস্তুবোৰ দেৰি কৰা বুজি পালে চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফল ইন উইথৰ মিনিংটো কি হ'ব টু এগ্ৰি উইথ অৰ ছাপৰ্ট এ প্লেন টু ষ্টাম্বল আপন ছামথিং টু ডিছএগ্ৰি উইথ ছামৱান টু কুইকলি লিভ এ প্লেচ শুদ্ধ উত্তৰ টু এগ্ৰি উইথ অৰ ছাপৰ্ট এ প্লেন ইক আউট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ইক আউট EKEOUT ইক আউট মানে কি টু ফিনিছ something quickly to manage to make something last by being frugal to increase the size of something নে to break down completely শুদ্ধ উত্তৰ হ'ব to manage to make something last by being frugal ই কাৰণ মানে আপুনি বহুত চিকতা কৰি আমি সাধাৰণ ভাষাত কৈছোঁ গাঁও মানে ডে টু ডে লাইফত খুব চিকতা
কৰি মানে খুব আৰু মিতব্যয়িতাৰে আপুনি চলিছে আৰু তাক ক'ব ইক আউট জ'ন আউটৰ বিষয়ে ডিছকাছ কৰিছিলোঁ ইয়াৰ মানে হৈছে আপোনাৰ ফ'কাছ বা ধ্যান হেৰাই যোৱা ফ্লেছ আউটৰ কি হ'ব টু এড ডিটেইলছ টু এন আইডিয়া অৰ প্লেন টু ইট এ লাৰ্জ মিল টু এক্সাৰচাইজ এক্সেচিভলি টু বিকাম চিমিলাৰ টু এড ডিটেইলছ টু এন আইডিয়া অৰ প্লেন তাক ক'ব ফ্লেছ আউট কেভ ইনটো কি হ'ব টু বিল্ড এ ষ্ট্ৰাকচাৰ টু কলেপছ অৰ yield আণ্ডাৰ প্ৰেছাৰ টু ডিগ এ টানেল টু লিফ্ট ছামথিং হেভি শুদ্ধ উত্তৰ কেভ ইন মানে হৈছে টু কলেপছ অৰ yield আণ্ডাৰ প্ৰেছাৰত আপুনি পৰি যোৱা চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব মূল অভাৰৰ কি হ'ব টু এভইড ছামথিং টু থিংক ডিপলি এবাউট ছামথিং টু ফিনিছ এ টাস্ক কুইকলি টু ইগন'ৰ ছামৱান শুদ্ধ উত্তৰ টু থিংক ডিপলি এবাউট ছামথিং খুব বেছি কিবা এটা বিষয়ৰ ওপৰত বিষয়ে চিন্তা কৰা গ্লছ অভাৰ বিষয়ে ডিছকাছ কৰিছিলোঁ নিজৰ প্ৰব্লেমক নিজৰ নহয় প্ৰব্লেম বা ভুলক ইগন'ৰ কৰা বা লুকুৱাবলৈ চেষ্টা কৰা নেক্সট নাকল ডাউন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব নাকল ডাউন কি হ'ব টু গিভ আপ টু ষ্টাৰ্ট ৱৰ্কিং চিৰিয়াছলি টু মেক এ মিষ্টেক নে টু কমপ্লেইন লাউডলি টু ষ্টাৰ্ট ৱৰ্কিং চিৰিয়াছলি যেতিয়া আপুনি কিবা এটা কাম চিৰিয়াছলি কৰিব বিচাৰে তাক ক'ব নাকল ডাউন নেক্সট প্লড এলং চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব প্লড এলং to rush through something, to work slowly but steadily on something, to forget something important, to finish quickly. শুদ্ধ উত্তৰ to work slowly but steadily on something. লাহেকৈ কৰা কিন্তু ভালকৈ এটা গতিত গৈ থকা এটা ক'ব plod along. Next, fawn over, F-A-W-N. Choose the correct meaning of the phrasal verb fawn over. To ignore someone, to excessively flatter or show affection to someone, ne. To argue with someone to disagree openly শুদ্ধ উত্তৰ হ'ব to excessively flatter or show affection to someone যেতিয়া আপুনি জোখতকৈ বেছি কাৰোবাক প্ৰশংসা কৰে বা মৰম যাচিবলৈ চেষ্টা কৰে তাক ক'ব fawn over FAWNOVER নেক্সট hash out আমি ডিছকাছ কৰিছিলোঁ এনেকুৱা যিকোনো কথা বিতংভাৱে ডিছকাছ কৰা যাতে এটা এগ্ৰিমেণ্টত গৈ পায় জিৰ' ইন অন ইয়াৰ বিষয়ে ডিছকাছ কৰিছিলোঁ কিবা এটা বস্তুত ফ'কাছ কৰা খুব ভালকৈ ষ্টিক আপ ফৰ ইয়াৰ মিনিংটো কি হ'ব টু ক্ৰিটিচাইজ অপেনলি টু ডিফেণ্ড অৰ ছাপৰ্ট ছামৱান টু ৰিট্ৰিট ফ্ৰম এ প্লেছ টু আৰ্গু উইথাউট ৰিজন টু ডিফেণ্ড অৰ ছাপৰ্ট ছামৱান তাক ক'ব ষ্টিক আপ ফৰ আই এম ষ্টিক আপ ফৰ ইউ তেনেকৈ ক'ব পাৰিব আইৰণ আউটৰ বিষয়ে ডিছকাছ কৰিছিলোঁ ডাইৰেক্ট মিনিংটো কওঁ আইৰণ আউট হৈছে যিকোনো সমস্যা বা ডিছএগ্ৰিমেণ্ট আপুনি শেষ কৰি দিয়া পাইন ফৰ ইয়াৰ কি হ'ব টু বি এক্সাইটেড এবাউট ছামথিং টু লং ডিপলি অৰ টু লঞ্চ হ'ব টু লঞ্চ ডিপলি অৰ ইয়াৰ্ণ ফৰ ছামথিং অৰ ছামৱান টু ব্ৰেক ছামথিং ইণ্টেনশ্যনেলি টু ৰিজেক্ট ছামৱান শুদ্ধ উত্তৰ টু লঞ্চ ডিপলি অৰ ইয়াৰ্ণ ফৰ ছামথিং অৰ ছামৱান নেক্সট প্ৰশ্ন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব হাৰ্প অন HARP হাৰ্প অনৰ মিনিংটো কি হ'ব টু ষ্টপ টকিং এবাউট ছামথিং টু কমপ্লেইন অৰ টক ৰিপিটেডলি এবাউট এ ছাবজেক্ট টু প্ৰেজ ছামৱান হাইলি টু ইগন'ৰ এ প্ৰব্লেম হাৰ্প অন হৈছে টু কমপ্লেইন কৰা আৰু একেটা কথাকে বাৰে বাৰে কৈ থকা হাৰ্প অন হি ইজ হাৰ্পিং অন দ্য পলিউশ্যন প্ৰব্লেম তেনেকৈ আপুনি ক'ব পাৰে পেন আউটৰ বিষয়ে ডিছকাছ কৰিছিলোঁ ডাইৰেক্ট উত্তৰলৈ যাওঁ পেন আউট হৈছে আপুনি যেনেকৈ আশা কৰিছিলে তেনেকুৱা হোৱা বা আপুনি ছাকচেছ হোৱা ট'ন ডাউন আমি কৰিছিলোঁ ট'ন ডাউন হৈছে আপোনাৰ যিকোনো কথা হ'ব পাৰে তাক অলপ মৃদুভাৱে কোৱা টানভাৱে নোকোৱা ৱাইণ্ড আপৰ কথা ক'লোঁ ৱাইণ্ড আপ হৈছে শেষ কৰা কমপ্লিট ছামথিং আই ৱান্ট টু ৱাইণ্ড আউট মাই ষ্টাডিং কেৰিয়াৰ তেনেকৈ ক'ব পাৰে আপুনি অ'কে তো ইয়াতে আমি সামৰিছোঁ ইয়ালৈকে আমি বহুকেইটা ফ্ৰেজেল ভাৰ্ব শেষ কৰিলোঁ ইয়াৰ বাহিৰে আৰু আছে পৰৱৰ্তী দিনত আনিবলৈ চেষ্টা কৰিম আৰু আপোনালোকেও নিজৰ কাৰ্য কৰি যাব ধন্যবাদ